হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এখন নটিচ, এখন নটিফিকেশ্যন। তো সেইখন আহিছে অফিচ অফ দি চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ড আছাম। তো আজি ৰিজাল্ট ডিক্লেয়াৰ কৰাৰ কথা আছিলে কিন্তু আজি ৰিজাল্ট ডিক্লেয়াৰ নকৰিলে। তো ইয়াতে কনিষ্টবল 441টা পোষ্ট আছিলে, কনিষ্টবল ইন দি চেন্স কাৰ্পেণ্টাৰ, মেছেঞ্জাৰ, ডিস্পেচ ৰাইডাৰ সেইখিনি আছিলে। তাৰপিছত আহি গ'ল 4 পোষ্ট অফ প্লাটুন কামাণ্ডাৰ আণ্ডাৰ ডি জি চি ডি এণ্ড চি জি এইচ জি আছাম। তাৰপিছত 32টা পোষ্ট অফ এছিষ্টেণ্ট জেইলৰ আণ্ডাৰ প্ৰিজন ডিপাৰ্টমেণ্ট। তাৰপিছত আহি গ'ল 16 পোষ্ট অফ চাব ইনস্পেক্টৰ অফ পুলিচ কমিউনিকেশ্যন, 17 পোষ্ট অফ চাব ইনস্পেক্টৰ অফ পুলিচ ইন আছাম পুলিচ, 5 পোষ্ট অফ চাব ইনস্পেক্টৰ অফ পুলিচ ইউ বি, বেকলগ ভেকেঞ্চিজ ফৰ হিল ষ্ট্ৰাইক কেটেগৰী ইন আছাম পুলিচ, আৰু 264 পোষ্ট অফ ফৰেষ্টাৰ গ্ৰেড 1 আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আছাম। তাৰপিছত 211 পোষ্ট অফ কনিষ্টেবল আণ্ডাৰ ডি জি চি ডি এন চি জি এইচ জি আছাম, 1126 পোষ্ট অফ ফৰেষ্ট গাৰ্ড, 991 পোষ্ট অফ এফ পি এফ কনিষ্টেবল, 36 পোষ্ট অফ ড্ৰাইভাৰ কনিষ্টেবল এণ্ড 142 পোষ্ট অফ ড্ৰাইভাৰ আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট, এনেকুৱাবোৰ পোষ্ট আছিলে। 36 পোষ্ট অফ হাবিলদাৰ আণ্ডাৰ ডি জি চি ডি এণ্ড চি জি এইচ জি আছাম। 222টা পোষ্ট আছিলে এক্সাইজ কনিষ্টেবল, 265টা পোষ্ট আছিলে জেইল ৱাৰ্ডেনৰ, আৰু 4টা পোষ্ট আছিলে টেইলাৰ, আৰু 3টা পোষ্ট আছিলে ড্ৰেছাৰৰ, 1টা পোষ্ট আছিলে ফিজিঅ'থেৰাপিষ্ট। তাৰপিছত এইটো চাইডে আকৌ 499 পোষ্ট আছিলে গ্ৰেড 4ত, লাইক কুক, বাৰ্বাৰ, ৱাটাৰ কেৰিয়াৰ, ধোবি, কোবলাৰ, তো এইবিলাকৰ। তো তেনেকৈ তেনেকৈ গোটেইখিনিৰ দি ফাইনেল ৰিজাল্টছ অফ দি এবভ মেনশ্যন ৰিক্ৰুটমেণ্ট উইল বি আপলোডেড অন 8/5/2023 অন ৱেবছাইট অফ এছ এল পি আৰ পি, www.slprbassam.in এণ্ড কনচাৰ্ণ ডিপাৰ্টমেণ্টছ। ঠিক আছে, এইখিনি গোটেইখিনিৰ যোনটো ফাইনেল ৰিজাল্ট হয় তো সেইটো আপলোড কৰা হ'ব 8 তাৰিখে মে'ৰ 2023, মানে অহা সোমবাৰে আপলোড কৰা হ'ব। আজি কৰা কথা আছিলে, কিবা কাৰণত আজি নহ'লে, তো নেক্সট আপোনালোকে সোমবাৰলৈ অপেক্ষা কৰিব লাগিব। এতিয়া যিসকলৰ ৰিজাল্ট দিবলগীয়া আছে তো তেওঁলোকলৈ অল দি বেষ্ট থাকিলে। বাকী মোৰ ভিডিঅ'চবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি, ফ্ৰেণ্ডছ, ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ থাকে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোলৈ অল দি বেষ্ট থাকিলে। বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।